সাবস্ক্রাইব কৰি দিব এডু ইনফৰমেশ্যন চেনেলটো আৰু অল কৰি দিব সকলোবিলাক জব নোটিফিকেশ্যন পাই থাকিবৰ বাবে মনে আসাম লেজিসলেটিভ এছেম্বলিৰ ফালৰ পৰা 11টাকৈ খালী পদ পূৰণৰ বাবে আহিছে বিজ্ঞাপন সেই পদসমূহ ফিলআপ কৰিবলৈ আপোনালোকৰ অৰ্হতা কিমান লাগিব আপোনালোকৰ বয়সৰ সময়সীমা কেতিয়া আপোনালোকক কিমান দৰমহা দিব সেই সকলোবিলাক জানিবৰ বাবে বলক আজি ভিডিঅ'টি আৰম্ভ কৰোঁ মনে এই বিজ্ঞাপনখনতে লিখা আছে Applications are invited from the citizen of India as defined in the Article 5 and 8 of the Constitution of India to fill up the vacancies in Assam Legislative Assembly Secretariat as shown against the following. প্ৰথম পদটো হৈছে Under Secretary Scale of Pay আপোনালোকৰ দৰমহা নিৰীক্ষিত হৈছে 30,000 টকাৰ পৰা 1,10,000 টকালৈ আৰু গ্ৰেড পে হৈছে 14,500 টকা আৰু আপোনালোকক বাকিবিলাক এলাউন্সও দিয়া হ'ব ইয়াত টোটাল পদ আছে এটা আপোনালোকৰ হেতু ৰিজাৰ্ভ আছে STHৰ কাৰণে দ্বিতীয় পদটো হৈছে লাইব্ৰেৰিয়ান আপোনালোকৰ দৰমহা নিৰীক্ষিত হৈছে 30,000 টকাৰ পৰা 1,10,000 টকালৈকে আৰু গ্ৰেড পে হৈছে 13,300 টকা আৰু বাকিবিলাক এলাউন্স দিয়া হ'ব আপোনালোকক হেতু আনৰিজাৰ্ভ কেটেগৰী হয় যিকোনো ক্যান্ডিডেটে আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াত 3 নম্বৰ পদটো হৈছে এসিস্ট্যান্ট ল্যাঙ্গুৱেজ অফিচাৰ 22,000 টকাৰ পৰা 87,000 টকালৈকে আপোনালোকৰ দৰমহা নিৰীক্ষ আৰু গ্ৰেড পে হৈছে 11,500 টকা টোটাল পদ আছে ইয়াত এটা আৰু আনৰিজাৰ্ভ কেটেগৰীৰ কাৰণে হয় যিকোনো ক্যান্ডিডেটে ইয়াত এপ্লাই কৰিব পাৰে 4 নম্বৰ পদটো হৈছে ডেপুটি মাৰ্শাল আপোনালোকৰ দৰমহা নিৰীক্ষিত হৈছে 14,000 পৰা 87,000 টকা আৰু গ্ৰেড পে হৈছে 9,700 টকা আপোনালোকৰ বাকিবিলাক এলাউন্স ইয়াত দিয়া হ'ব আৰু ইয়াত আনৰিজাৰ্ভ কেটেগৰীৰ হয় যিকোনো ক্যান্ডিডেটে এপ্লাই কৰিব পাৰিব 5 নম্বৰ পদটো হৈছে ইংলিছ ৰিপৰ্টাৰ গ্ৰেড 2 আপোনালোকৰ দৰমহা নিৰীক্ষিত হৈছে 22,000 পৰা 87,000 টকা আৰু গ্ৰেড পে হৈছে 9,400 টকা আৰু দুটা পদ খালি আছে ইয়াত যিকোনো ক্যান্ডিডেট এপ্লাই কৰিব পাৰিব 6 নম্বৰ পদটো হৈছে ষ্টেনোগ্ৰাফাৰ গ্ৰেড 3E গ্ৰেড 2 হয় আপোনালোকৰ 22,000 টকাৰ পৰা 87,000 টকালৈকে দৰমহা হয় আৰু গ্ৰেড পে হৈছে 9,400 টকা টোটাল পদ খালি আছে এটা আৰু সেইটো ৰিজাৰ্ভ আছে আপোনালোকৰ STHৰ কাৰণে আপোনালোকৰ 7 নম্বৰ পদটো হৈছে ল্যাঙ্গুৱেজ ৰিপৰ্টাৰ গ্ৰেড 2 আপোনালোকৰ দৰমহা নিৰীক্ষিত হৈছে 22,000 টকাৰ পৰা 87,000 টকা আপোনালোকৰ গ্ৰেড পে হৈছে 9,400 টকা আৰু টোটাল পদ খালি আছে ইয়াত দুটা OBCৰ কাৰণে এটা আৰু STPৰ কাৰণে এটা ৰিজাৰ্ভ আছে তাৰ 8 নম্বৰ পদটো হৈছে এসিস্ট্যান্ট লাইব্ৰেৰিয়ান আপোনালোকৰ দৰমহা নিৰীক্ষিত হৈছে 14,000 পৰা 49,000 টকা আৰু গ্ৰেড পে হৈছে 8,700 টকা আপোনালোকৰ টোটাল পদ খালি আছে ইয়াত এটা তাৰ তলতে লিখা আছে with reference to the secretariat's earlier notice number ALE 82/2019-4057 dated 14th October 2019 the candidates who have applied earlier for the post of librarian having requisite qualification as prescribed above need not apply afresh আপোনালোকে যদি 2019 চনতে উলোৱা 14 অক্টোবৰত উলোৱা সেই এডভাৰটাইজখনত যদি ফিলআপ কৰিছিলে তেতিয়াহলে নতুনকৈ কোনো ধৰণৰ ফিলআপৰ প্ৰয়োজন নাই তাৰ তলৰ পইণ্টটো লিখা আছে Interested candidates are requested to visit the official website that is www.assamleassembly.gov.in for further information related to how to apply, eligibility criteria, etc. for aforesaid post. আপোনালোকে যিকোনো স্পেসিফিক পোষ্ট এটাত এপ্লাই কৰিবলৈ হলে আপোনালোকৰ বয়সৰ সময়সীমা কিমান অৰ্হতা কিমান সেই সকলোবিলাক জানিবৰ কাৰণে আপোনালোকক www.assamleassembly.gov.in সেই ৱেবছাইটটো ভিজিট কৰি থাকিবলৈ কৈছে আপোনালোকে আগলৈ এনেকুৱা ধৰণৰ যিকোনো জবৰ নটিফিকেশ্যন পাই থাকিবলৈ হলে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব আৰু আপোনালোকে ভিডিঅ'ৰ ডেসক্ৰিপচনত গৈ সেই অফিচিয়েল PDF ফাইলটো ডাউনলোড কৰিবলৈ লিংক দি থোৱা আছে তাৰ পৰা গৈ আপোনালোকে ডাউনলোড কৰি ল'ব পাৰে আৰু যিকোনো ডাউট থাকিলে আপোনালোকে তলত কমেন্ট কৰি জনাব আপোনালোকক মই সকলো ধৰণৰ সহায় কৰিবলৈ সাজু আছো আজি ভিডিঅ'টি সিমানেই ধন্যবাদ